হেল্ল' গাইজ, গুড মৰ্নিং। কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকে চবেই ভালেই আছে। মোৰো বহুত বেছি ভাল। আৰু আজি ভিডিঅ'টো বেলেগ ক'ৰবাতে ষ্টাৰ্ট কৰিছোঁ। আৰু এইফালে আমাৰ বেটা চাইডে চাইডে থৈ গৈছে আইডিয়ে। মই সদ্যহতে এতিয়া মানে বহুতৰ ঘৰত আছোঁ, কালি আহিলোঁ থাকিবলৈ। তো ভাবিছোঁ আজি ভিডিঅ'টো ইয়াৰ পৰাই ষ্টাৰ্ট কৰোঁ। আজিনো মানে বহুত দিন এনেকৈ ভিডিঅ' বনোৱা হোৱাই নাই, মানে থাকিয়ে যায় ভিডিঅ' বনাবলৈ বুলি। তো তাকে আজি ভাবিলোঁ ৰাতিপুৱাৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এতিয়া গা চা ধুই মেলি খোৱা বোৱাখিনিও ৰেডি কৰা হ'ল, বাকী খাবলৈহে বাকী আছে। তো চাই চাই গৈ থাকোঁ আপোনালোকে আজি ভিডিঅ'টো। ঔ, সেইটো আমাৰ বেটা। আমি তাৰপৰা আহি গ'লোঁ ঘৰ। আৰু এয়া এতিয়া দেখিছে নাই, মেখেলা চাদৰ পিন্ধি কিনে ওলাইছোঁ আৰু এফালে যাম। আৰু ক'ত গৈ আছোঁ আপোনালোকে চাই চাই গৈ থাকক, চাই থাকিলে আপোনালোকে নিশ্চয় গম পাব। তো চাই চাই গৈ থাকক আৰু মোক কেনেকুৱা লাগিছে ক'ব, বেক কেমেৰা কৰি দেখাইছোঁ বাৰু একবাৰ। মোৰ যিহেতু মেখেলা চাদৰ পিন্ধোতে বহুত টাইম লাগে, তো বহুত দিনৰ পিছত পিন্ধোঁ আৰু। কেনেকুৱা লাগিছে জনাবচোন দেই। মেখেলা চাদৰ ইমান পিন্ধাই নহয় বাৰু, যেতিয়া পিন্ধোঁ আৰু অকণমান টাইম লাগে পিন্ধিবলৈ। তো আজি মই এয়া ৰেডি। ঝুলনা ঝুলি আছোঁ, মজা ঝুলনা ন, ধুনীয়া গছৰ আৰু একদম ন, মোৰ চুলি খাই দিছা। Bye.
Gracias.